নমস্কাৰ। মই এই কেইবছৰ আগতে এখন চৰকাৰী ঘৰ পাইছিলোঁ। এতিয়া ঘৰটো ভাঙিল পানীয়ে। এতিয়া মোৰ থকাৰ অসুবিধা, সব দিক দিয়ে অসুবিধা, একো পোৱা নাই। এতিয়া ছাৰে বা কি কৰে, কিবা এটা চৰকাৰী ঘৰ মোক দিলে কিবা ভাল আছিল, মই থাকবার সুবিধা পালোঁ হয়। এতিয়া সাংঘাতিক কষ্টত থাকি আছোঁ, খোৱা লোৱা কষ্টত কৰি আছোঁ, একো পোৱা নাই মই। আপোনাৰ নামটো কি? পুষ্পৰাণী দাস। গাঁওখন কি হয়? গাঁওখন হাজলপাৰা। বানপানীত ঘৰটো ভাঙি গৈছে। ঘৰটো মোৰো ভাঙি নিলা। প্ৰশাসনে গম পাইছে? ঘৰ আছিল আপোনালোকৰ? হা? আপোনালোকৰ এটাই ঘৰ আছিল? এটা ঘৰেই। এইটো ঘৰতে? এটা ঘৰতে, এইটো ঘৰতেই ৰন্ধা খোৱা লোৱা কৰিছোঁ। এতিয়া মোৰ ডাঙৰ ল'ৰাৰো এটা ঘৰ, তাতে কিবাকৈ থাকোঁ আৰু কষ্ট কৰি সেনে। চৰকাৰী পক্ষ আহিছিল নে চাবৰ কাৰণে? চৰকাৰী মানুহ আছিল? আহিছিল, গামবুঢ়া আহিছিল আৰু কিজানি আছিল মণ্ডল আহিছিল। সিহঁতে এইখানে ফটো মাৰি নিছে, এতিয়ালৈকে একো নাই, খবৰে নাই। মোৰ নাম হ'ল নিখিল দাস। মই চৰকাৰী ঘৰ এটা পাইছিলোঁ, এইটো বানপানীত এইবাৰ ধৰি পেলাই ভাঙি পৰি গৈছে। এতিয়ালৈকে চৰকাৰৰ কোনো সুবিধা পোৱা নাই। যদি চৰকাৰে কোনো সুবিধা আমাক দিয়ে, তেতিয়া আমি অলপ হেৰি পাম। এতিয়া থকাৰ অসুবিধা হৈ আছে, এইখিনি চৰকাৰক আমি অনুৰোধ জনালোঁ।